Yo guys, good morning. So it's a very special day for me. It's my birthday. Birthday boy. So plan something different for this birthday, man. Like, come on. 25 साल में तो पार्टी कर ही लिया यार, थोड़ा भी अलग हो जाए तो. आई एम प्लानिंग टू डू अ बाईसाइकिल ट्रिप, लाइक अ बैक पैकिंग टू मानस. एंड लेट्स गो, इट्स जस्ट लाइक टू ऑफ अस. फर्स्ट पिट स्टॉप बायाटा पामारू गोएसो. मजा लगिसे. एवरेज 23 मान नहीं आसो, हाले हाल एवरेज हो. चलो हैप्पी न्यू ईयर. हैप्पी न्यू ईयर. মজা লাগে ফুটি কৰি কৰি যায় তোমাৰ একদম কথাই নাই. এতিয়া জুচ কিলো খাই খাই যাওঁ. জুচ হ'ব নেকি? নলবাৰী পালোঁ. কিলোমিটাৰ্ছ হৈ গ'ল যদি দেখিছে. 23.1 এভাৰেজ স্পীড বঢ়িয়া. চাওঁ আৰু কিমান টাইম লাগে, চিকি খাই আছোঁ. পাই গ'লোঁ বাচ্চালা. এইটো মহাৰ ঘৰত সোমাইছোঁ. মহাহঁত বাহিৰত থাকে, মহাহঁত বিদেশত থাকে, কিন্তু আইতা ককা আছে এতিয়াও. ভাবিছোঁ যিহেতু আহিছোঁৱে জন্মদিন, এবাৰ সোমাই মাত দি যাওঁ. ৰাতে সৰু থাকোঁতে বহুত আহিলোঁ, খেলিলোঁ. আজিকালি অহা কমি গ'ল, কিন্তু ভাল লাগে যেতিয়াই আহোঁ ইয়াতে. একদম ভগা. কি খবৰ? আছা ভালে? মই নবৌনিকা. এটা মই এনেই এবাৰ মাত দিলোঁ. আজি মোৰ জন্মদিন হয়, সেইকাৰণে মই বোলো আজি যিহেতু আহিছোঁ মাতি যাওঁ সকলোকে. মানে আৰু খাওক খাওক বহুত নাই এটা. এইটো মোৰ লগৰ আহিছে এটা. ঐ খাওক খাওক. সেই ভাত নাখাওঁ, ভাত খাবলৈ চলাব নোৱাৰিম. এই দৈখিনি দৈ নে দৈ খাওঁ? দৈখিনি দেখিয়ে খাব. আৰু ককা মজা. অঁ দাদা, ফিউ এটা দিব নেকি? অঁ বা বাহ মজা. এইবিলাক তিয়ৰ খেতি কি কি ভাল লগ লাগে অলপ আছে. আমি চাইকেল চলাই আহিছোঁ ন, পানী পাই আছো, বঢ়িয়া লাগিছে. ফাইনেলি পাই গলো মানস নেশ্যনেল পাৰ্ক. অ ভাল লাগিছে এতিয়া. কেনেকুৱা ভিৰ গাড়ী! অহ ফাইনেলি ডিড ইট ব্ৰো. খাতৰা তে আমি আহি পাই গ'লোঁ. ধুনীয়া ছানছেট এটা চাবলৈ পালোঁ, ভাল লাগিল বাৰ্থডেৰ দিনাখন. এতিয়া মই লগৰ এটাক ফোন কৰি লওঁ, আমি তাৰ তাতে আজি ৰাতি থাকিব যাম. তে চলো. গাইজ, এইটোৱে হ'ল মেইন মানুহ বাবু আৰু এইটো আণ্টি. আমাক ডিনাৰ কৰিব মাতিছে আজি. পুৰা গাহৰি আৰু হাঁহ আনি থৈছে আজি. এতিয়া ফিষ্ট.
বহুত গার্ডেন আছে এইবিলাক নিজে মনত রাখিম আন্দি হাই কৈ দিয়ক এই গাহৰি মাংস আৰু আমলা জুস ভাত চাত খালো আর এতিয়া আমি সাইকেল নহয় গাড়িত মোর গোপ্রো ব্যাটারি শেষ তে মই ফোনো শুট কৰিব লাগা হৈছে অলপ এনেই দেখাই দিও ফুৰি আহোঁ ফাইনেলি আমাৰ এতিয়া বিছনাখন পাই গৈছোঁ আন্টিয়ে আমাক ধুনীয়াকে এইখন দুখন কম্বল দি দিছে মই আৰু শিৱ ইয়াতে থাকিম বঢ়িয়া লাগিল বাপৰে আজি চাগে একেৰাহ ইমানটো খালোৱে আমি কুকাৰ এটাটো শেষ কৰিছোঁ বাহিৰত গৰম পানী হ'ব দিছোঁ অলপ এনেই গাটো ভিজাই পেলাই শুই যাওঁ আৰু চলো গুড নাইট গাইজ হেই গাইজ গুড মৰ্ণিং ইটছ 8 o'clock এণ্ড উই আৰ অল ছেট টু লিভ বান্ধি দিলোঁ চাইকেল কেইখন কচু কষ্টবৰ নাম কচু কচু থেংক ইউ চ' মাছ ব্ৰ তই অহাৰ কাৰণে এণ্ড মুন্না খুৰা এণ্ড সামন্তক এই কেৰিয়াৰটো দিয়াৰ কাৰণে থেংক ইউ ইয়াৰ তুমি বুজিছা মোৰ বেদনা আহি গ'লো আমি গাড়ীত আছে আমাৰ শিৱ হিৰক আমি চব গাড়ীত বহি দিছোঁ ৰাস্তাটো বহুত ব'ৰ লাগিল যোৱাকালি লাইক ইট ৱাজ এ গুড ৰাইড বাট দেন হাইৱেটোত চলাব বহুত ব'ৰ লাগিল তে আমি গাড়ী কষ্টৰে গাড়ী লৈ আনিছিল তে গাড়ীত উঠি দিলোঁ চাইকেলকেইখন দেখাই দিলোঁ পিছফালে এতিয়া চাংচাৰি পালোৱে ঘৰ পাই যাম আৰু গৈছোঁ বঢ়িয়া বাৰ্থডে গ'ল তো বাৰ্থডেত এনেকুৱা কৰি মজা লাগিল ফাৰ্ষ্ট টাইম কিবা এনেকুৱা কৰিছোঁ ভাগৰ লাগি আছে অলপ কিন্তু বঢ়িয়া লাগিল বাৰ্থডে ৱাজ গুড ৰাতি তাতে সিহঁতৰ ঘৰত ইমান মৰম পালোঁ এনেকুৱা মৰম কিন্তু সঁচাকৈ অসমতে মানুহে দিব পাৰে বঢ়িয়া লাগিল ঠিক আছে বাই বাই চি ইউ